এজনে বিশ লাখৰ জেগা কি কমেণ্ট দিব আমিতো বিশ লাখলৈকে ৰখি আছো আছো এতিয়া লাজতে এইবিলাক কৰি আছে তেওঁলোকে বিশ লাখৰ কথা কৈছিল নে নাই লাখ লাখ মানুহ ট্ৰাক লৈ ৰখি আছিল বুলি কৈছিলে নে নাই এতিয়া এওঁলোকে এতিয়াও লাজ পোৱা নাই পাঁচজন শ্বহীদৰ কেঁচা তেজৰ পিছতো লাজ পোৱা নাই যে বিশ লাখ মানুহ আহিব বুলি অসমত প্ৰচাৰ কৰিছিল এতিয়া এজনৰ কথা কৈ আছে এজন ক'ত বিছ লাখ ক'ত অলপতো আন্দোলনকাৰী মানুহবিলাকে আমি অহা বছৰ আছোঁৱে যেতিয়া শ্বহীদ দিৱস পাতিব আমি সিদিনাখন প্ৰবঞ্চনা দিৱস পাতিম যে অসমৰ মানুহক কেনেকৈ আন্দোলনমুখৰ কৰি চলি থকা ভাল চৰকাৰ এখনক তেওঁলোকে অস্থায়ী কৰি তুলিছিল অস্থিৰ কৰি তুলিছিল সেই সময়ত যদি চি এ নহ'লহেঁতেন আমি যিটো স্পীডত আগুৱাই গৈছিলোঁ বহুত কাম অসমত হৈ গ'লহেঁতেন গতিকে আজি অন্তত এজনে পাওঁতে তেওঁলোকে ক্ষমা খুজিব লাগে যিহেতু শ দুশ হাজাৰৰ কথা আছিল ইয়াত লাখৰ কথা নাছিলে